লিভিংত আছো আমি, না লিভিনত আছো আমি, আমি লিভিং পাৰ্টনাৰ, মোৰ কি লিভিন লিভিন পাৰ্টনাৰ, লিভিনত আছো আমি। কাৰোবাৰ যদি কিবা আপত্তি আছে তেন্তে আই ডোন্ট কেয়াৰ, মই একসেপ্ট কৰিছো, কোনবা একসেপ্ট কৰক নকৰক আই ডোন্ট কেয়াৰ। কিবা সুধিব লগা থাকিলে কোৰ্টত যাওক, মানে সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিছে অবৈধ প্ৰেমক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি নলবাৰীত, এহাল দুৰ্দান্ত প্ৰেমিক প্ৰেমিকা, ঘটনা বৃহস্পতিবাৰৰ নিশাৰ, এওঁলোকৰ প্ৰেমক লৈ আপত্তি চুবুৰীয়াৰ, প্ৰেমিকক আগুৰি ধৰিলে প্ৰশ্নবাদেৰে, ক'ত থাকে কি কৰে প্ৰশ্নৰ ওপৰত প্ৰশ্ন, লাইফটো মই জেদ পাওঁ নালাগে, মই কি মোৰ বাচ্চাকেইটাৰ ভৱিষ্যত কি হ'ব, মোক তো লাইফটো জীয়াই থকাৰ কাৰণে এটা পাৰ্টনাৰ লাগে, মই তেখেতক চইচ কৰিছোঁ, কাৰোবাৰ আপত্তি, আপোনাৰ আপত্তি, আবদ্ধ কিয় কৰিলে আপোনাক আজি, মই কি জানো, আই ডোন্ট নো, মিডিয়া কিয় মাতছা তুমি, প্ৰেমিক পেছাত এগৰাকী চিকিৎসক, অঞ্চলবাসীৰ অভিযোগ সেই প্ৰেম অবৈধ, আৰু এই অবৈধ প্ৰেমক কেন্দ্ৰ কৰিয়ে নিশাৰ ভাগত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। বৰঝাৰ এগৰাকী মহিলাৰ সৈতে থকা প্ৰেমৰ সম্পৰ্কৰ বাবে সন্মুখীন হ'বলগীয়া হৈছে বিভিন্ন প্ৰশ্নৰ। সুৰাৰ ৰাগীত মাতাল হৈ মহিলাগৰাকীৰ ঘৰলৈ অহাৰ পাছতেই পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। আপোনাক আবদ্ধ কিয় কৰিলে আপোনাক আজি, মই কি জানো, আই ডোন্ট নো, মিডিয়া কিয় মাতছা তুমি, কিহৰ কাৰণে, মিডিয়া কিয় কিয় মিডিয়াৰ কাৰণে, মিডিয়া মিডিয়াক মাতি কেনে কি প্ৰুফ কৰিব চাই আছা তাৰমানে, আপোনাৰ বাইদেউ এজন কি হয়, আপুনি আজি কিয় এনেকে, কিয় মোকতো লাইফটো জীয়াই থকা পাৰ্টনাৰ এটা লাগব, মই লিভ ইন ৰিলেচনত আছো, এতিয়া লাইফটো মই জীয়াই থকা নালাগে, মই কি মোৰ বাচ্চাকেইটাৰ ভৱিষ্যত কি হব, মোক তো লাইফটো জীয়াই থকাৰ কাৰণে এটা পাৰ্টনাৰ লাগে, মই তেখেতক চইচ কৰিছো, কাৰোবাৰ আপত্তি, আপোনাৰ আপত্তি, আপোনাৰ আপত্তি আছে, ৰুল ৰুল হিচাপে আপোনালোকে কোনো মানে কোৰ্ট মেৰেজ, কোৰ্ট মেৰেজ লিভ ইন ৰিলেচন, মানে সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিছে লিভ ইন ৰিলেচন, কোনে কোনে কিহৰ কাৰণে লাগে, এইটো লিভ ইন ইজ অথৰাইজড বাই সুপ্ৰিম কোৰ্ট অফ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, মানে সামাজিক অলপ কিয় সামাজিক ভাৱে মই কিয় বিয়া পাতিম, আমি লিভ ইনত থাকি ভাল পাওঁ, লিভ ইনতে থাকিম, বাচ্চা তিনিটাই মই একচেপ্ট কৰিছো, কোনবা একচেপ্ট কৰক নকৰক আই ডোন্ট কেয়াৰ। ঘটনাক লৈ মহিলাগৰাকীয়ে ভাতৃৰ বিৰুদ্ধে নলবাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে, তাৰ উপৰিও মহিলাগৰাকীৰ ভাতৃয়ে অনুষ্ঠিত কৰিছে এখন ৰাইজৰ মেল, ৰাইজৰ মেলত অভব্য আচৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে দুয়োৰে বিৰুদ্ধে। স্বামীৰ মৃত্যুৰ পাছৰ পৰাই সন্তানৰ সৈতে বৰঝাৰত ভাৰতীয় হিচাপে থাকিবলৈ লৈছিল মহিলাগৰাকীয়ে, তেতিয়াৰে পৰা চিকিৎসকগৰাকীয়ে মহিলাগৰাকীৰ ভাড়াঘৰলৈ আহি নৈশ যাপন কৰি আহিছে বুলি অভিযোগ উত্থাপন হৈছে। চিকিৎসকগৰাকীৰ এনে অসামাজিক কাণ্ডত লিপ্ত হোৱাত ৰাইজ এতিয়া ক্ষোভিত হৈ পৰিছে। নলবাৰীৰ পৰা হীৰক ডেকাৰ ৰিপৰ্ট, টাইম 8।